উদ্বোধন হল বিজেপিৰ প্ৰসাদুপম অট্টালিকা। প্ৰথমতে চাই লওক কেইটামান স্নেপশ্বট। স্নেপশ্বট এক। মাননীয় ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহে আগ্ৰহ প্ৰকাশ কৰিছে যে আমাৰ পদ্মশ্ৰী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী বিজয় চক্ৰৱৰ্তী বাইদেউ, সন্মানীয় ৰমেন ডেকা ডাঙৰীয়া, সন্মানীয় ৰাজেন গোহাঁই ডাঙৰীয়া আমি মঞ্চলৈ নিমন্ত্ৰণ কৰিছোঁ। স্নেপশ্বট দুই। স্নেপশ্বট তিনি। স্নেপশ্বট চাৰি। 1980 চনৰ এটা ভাড়াঘৰৰ পৰা আজিৰ বিজেপিৰ ছয়মহলীয়া ভৱনলৈ যাত্ৰা। বিজেপিৰ ৰাজ্যিক স্থায়ী কাৰ্যালয় শনিবাৰে আনুষ্ঠানিকভাৱে উদ্বোধন হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাৰ উপস্থিতিত। উদ্বোধনী অনুষ্ঠানত কেমেৰাত বন্দী কেইটামান দৃশ্যই দৃষ্টি কাঢ়িছে এতিয়া সকলোৰে। প্ৰথমটো দৃশ্য জ্যেষ্ঠ বিজেপি নেতা ৰমেন ডেকা, ৰাজেন গোহাঁই, বিজয় চক্ৰৱৰ্তীৰ বাবে মঞ্চত নাছিল আসন, কিন্তু অমিত শ্বাহৰ আহ্বানক্ৰমে মঞ্চত আসন দিলে তিনি জ্যেষ্ঠ নেতাক। মাননীয় ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহে আগ্ৰহ প্ৰকাশ কৰিছে যে আমাৰ পদ্মশ্ৰী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী বিজয় চক্ৰৱৰ্তী বাইদেউ, সন্মানীয় ৰমেন ডেকা ডাঙৰীয়া, সন্মানীয় ৰাজেন গোহাঁই ডাঙৰীয়া আমি মঞ্চলৈ নিমন্ত্ৰণ কৰিছোঁ। উদ্বোধনী অনুষ্ঠানৰ মঞ্চৰ বেনাৰত নাই সৰ্বানন্দ সোণোৱালৰ ফটো। উদ্বোধনী অনুষ্ঠানৰ মঞ্চৰ বেনাৰত কেন্দ্ৰীয় মন্ত্ৰী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ফটো নথকাক লৈ হৈছে চৰ্চা। সৰ্বক সম্বৰ্ধনাটো কৃপণালী। কেমেৰাত বন্দী হোৱা এইটো দৃশ্যলৈ চাওক। সৰ্বানন্দ সোণোৱালক গামোচা পিন্ধাই ভৱেশ কলিতাই সম্বৰ্ধনা জনালে ঠিকেই, কিন্তু উপহাৰ দিবলৈ পাহৰিলে ভৱেশে। সৰ্বৰো এতিয়া লনল অৱস্থা। কেমেৰাত বন্দীৰ এই দৃশ্যই বাৰুকৈ দৃষ্টি কাঢ়িছে সকলোৰে। শেষত আৱেগিক ভৱেশ কলিতা। প্ৰসাদুপম অট্টালিকা উদ্বোধনৰ পাছতেই সাংবাদিকৰ মুখামুখি হৈ আৱেগিক সভাপতি ভৱেশ কলিতা। ভাল লাগিছে আমাৰ যে আমাৰ জ্যেষ্ঠসকলক আমি আগত ৰাখি আমি ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যালয় নৱনিৰ্মিত ভৱনলৈ বিজেপি বাজপেয়ী আমি শুভত ভ্ৰমণ কৰিম। জ্যেষ্ঠ এনে ঘটনা পৰিঘটনাৰ মাজেৰেই বশিষ্ঠত উদ্বোধন হল বিজেপিৰ নতুন কাৰ্যালয়, যি অট্টালিকাত নাই কি সুবিধা। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।